হেল্ল, মই ৰিমা। মোৰ ইউটিউব পৰিয়ালৰ সকলোকে স্বাগতম জনাইছোঁ। যিহেতু আজি দীপাৱলী হয়, মোৰ ইউটিউব পৰিয়ালৰ সকলোকে দীপাৱলীৰ হিয়াৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। লগতে আজি মইনো ঘৰখন কেনেকৈ সজাইছোঁ সকলোখিনি দেখাওঁ। বলকচোন, কিমানখিনি সজাব পাৰিছোঁ সেইটো কিন্তু নাজানো, যিমানখিনি পাৰিছোঁ সকলোখিনি দেখাব চেষ্টা কৰিছোঁ। বলক, এয়া এনেকৈ দুফালে চাকি জ্বলাই দিছোঁ আৰু আনফালে এনেকৈ ওপৰত লাইট লগাই দিছোঁ। বিৰাট ভাল লাগিছে। মানে আপোনালোকৰ কেনেকুৱা লাগিছে জনাবচোন। মাহী আমাৰ পৰা ৰাস্তাত ঘূৰি ঘূৰি চাই আছোঁ। ধৰক এনেকুৱা ভালো লাগে কোনে কেনেকৈ ধৰণৰ সজাইছে। পূৰা আহি পেলাই একদম লগৰজনী ঘৰ পাই গ'লোহি দেৱালী বুলি। দীপাবলী গলি গলি বনকে খুশি ছাই রে, রোশনি কি চাদর ওড়ে।